নমস্কাৰ বন্ধুসকল, মই বিৰগুজ্যোতি আপোনালোকলৈ আন এক ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকে অনলাইনত কেনেদৰে লোন ল'ব পাৰি তাকো বিশ্বাসী এপ্লিকেশ্যনৰ পৰা সেই বিষয়ে জানিব পাৰিব। আৰু এইটো সম্পূৰ্ণ পেপাৰলেছ হয়, কোনো ধৰণৰ ফিজিকেল ডকুমেণ্টৰ দৰকাৰ নাই। মাথো আপোনালোকক আধাৰ কাৰ্ড, পেন কাৰ্ড আৰু বেংক একাউণ্ট নম্বৰ এই তিনিটা ডকুমেণ্ট হ'লেই হৈ গ'ল। তাকো ফিজিকেলি জমা দিব নালাগে, ঠিক আছে। অনলাইনত আপলোড কৰিলে হৈ যাব। আৰু এইটো সম্পূৰ্ণ পেপাৰলেছ। আপুনি এদিনৰ ভিতৰতে লোনটো পাই যাব। এদিন নালাগে, 5-10 মিনিটৰ ভিতৰতে লোনটো চেংচন হৈ যাব। অৱশ্যে কিমান পৰিমাণৰ লোন পাব এইটো আপোনাৰ এলিজিবিলিটিৰ ওপৰত নিৰ্ভৰ কৰিব। তাৰমানে আপোনাৰ ক্ৰেডিট স্ক'ৰ কিমান আছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব। যদিহে ক্ৰেডিট স্ক'ৰ বহুত ভাল হয়, 750তকৈ বেছি বা 700তকৈ বেছি থাকে, তেতিয়াহ'লে আপোনালোকে বেছি পৰিমাণৰ লোন পোৱাৰ সম্ভাৱনাই অধিক। এইটো আপুনি 3 লাখ টকালৈকে পাব। আৰু যদিহে 700তকৈ চিভিল স্ক'ৰ কম আছে, তেতিয়াহ'লে আপোনালোকে তেতিয়াও লোন পাব, কিন্তু অলপ কমকৈ পাব এমাউণ্টটো। এইখিনিতে এটা কথা মই জনাওঁ আপোনালোকক যে পৰাপক্ষত আপোনালোকে লোন নল'ব, লোন নোলোৱাকৈ চলক। যেতিয়া আপোনাৰ বিশেষভাৱে প্ৰয়োজন নহয় তেতিয়ালৈকে লোন ল'ব নালাগে। লোন ইমান ভাল বস্তু নহয়, এইটো এটা মহাব্যাধিৰ নিচিনা। আৰু আপুনি যদি আজি 10,000 লৈছে, কাইলৈ 20,000 টকা ল'বলৈ মন যাব, নেক্সট ডে আপোনাৰ 50,000 টকা ল'বলৈ মন যাব। তো এনেকৈ বাঢ়ি গৈ থাকিব। এইটো এটা ভাল হেবিট একচুৱেলি নহয়। যদিহে বিশেষভাৱে দৰকাৰ নাই, পৰাপক্ষত লোনৰ পৰা এৰাই চলাই ভাল। কিন্তু যদি কাৰোবাৰ বিশেষ কাৰণত, ইমাৰ্জেঞ্চি কাৰণত পইচা দৰকাৰ হৈছে আৰু আপোনালোকে বেংকত গৈ ডকুমেণ্ট দিও লোন পোৱা নাই, তেতিয়াহ'লে এপ্লিকেশ্যনৰ পৰা আপোনালোকে অনায়াসে অনলাইনত লোন ল'ব পাৰে, ঠিক আছে। গতিকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাওক। আৰু মই ইয়াৰ এপ্লিকেশ্যনটোৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে ইয়াৰ পৰা এপ্লিকেশ্যনটো ডাউনলোড কৰিব পাৰিব। এইটো এটা সাধাৰণ প্ৰচেছ হয়, KYC আপডেট কৰিব লাগে। সাধাৰণ প্ৰচেছ কেনেকৈ কৰিব লাগে মইতো আপোনাক জনাই দিম এপ্লিকেশ্যনটোৰ যোগেদি। গতিকে আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব। এই লোন লোৱাৰ এপ্লিকেশ্যনটোৰ নাম হ'ল ক্ৰেডিট বি, ঠিক আছে, ক্ৰেডিট বি। মই ডেছক্ৰিপশ্যনত দি দিম লিংকটো, আপোনালোকে তাতে গৈ ডাউনলোড কৰিব। আৰু মোৰ ইয়াত ৰেফাৰেল কোড এটা থাকিব, সেইটো যদি দি আপোনালোকে প্ৰচেছটো আগবঢ়ায় বা লোনটো যদি লয়, যিমানেই নলওক কিয়, তেতিয়াহ'লে প্ৰচেছিং চাৰ্জৰ ওপৰত, যিটো প্ৰচেছিং ফিজ হ'ব, তাৰ ওপৰত আপোনালোকে 20% ডিছকাউণ্ট পাব, ঠিক আছে। গতিকে আপোনালোকে যদিহে এইটো ৰেফাৰেল লিংকটো ইউজ কৰে তেতিয়া পাব, নহ'লেও আপোনালোকে গুগল প্লে ষ্ট'ৰত এইটো পাই যাব। গতিকে চাওকচোন কেনেদৰে আমি লোনটো পাব পাৰোঁ। লিংকত যোৱাৰ লগে লগে আপোনালোকে এই এপ্লিকেশ্যনটো পাই যাব, ক্ৰেডিট বি আপোনালোকে ক্লিক কৰাৰ লগে লগে এনেধৰণৰ দেখা পাব। ইয়াত যিহেতু মই KYC আপডেট কৰি থৈছোঁ, আপোনালোকে নতুন হ'লে মানে KYC আপডেট কৰি ল'ব লাগিব। প্ৰথম যেতিয়া আপোনালোকে ক্ৰেডিট বি এপ্লিকেশ্যনটো অ'পেন কৰিব, KYCত লাগিব আপোনাক পেন কাৰ্ড, আধাৰ, মোবাইল নম্বৰ, এইকেইটা ডকুমেণ্ট লাগে। আৰু একপি চেলফি ল'ব লগা হয়। আপোনালোকে প্ৰফাইলত যোৱাৰ লগে লগে গোটেই বস্তুখিনি পাই যাব, কেনেদৰে ভৰাব লাগে আপোনালোকে এইটো কৰিব। আৰু পেন কাৰ্ড ভৰোৱাৰ লগে লগে আপুনি কিমান পৰিমাণৰ লোন পাব, এতিয়া হোম স্ক্ৰীণত আহি যাব, কিমান আপোনাৰ ইলিজিবিলিটি আছে, কিমানলৈকে ল'ব পাৰিব তেনেধৰণৰ। মই এটা ট্ৰায়েলৰ কাৰণে এটা লোন লৈছিলোঁ। মোৰ এলিজিবিলিটিটো 80,000লৈকে দেখুৱাইছিলে ইয়াতে মোৰ চিভিল স্ক'ৰ হিচাপত। মই তাতে 14,250 টকা এটা মিনিমাম লোন লৈছিলোঁ। এইটো মানে তাতে মিনিমাম আছিলে একেবাৰে এইটো লোন। এইটো এক্টিভ লোন হৈ আছে, এইটো লৈছিলোঁ। আৰু আপোনালোকে এইটো ইয়াত লিখাই আছে 3 লাখ টকালৈকে লোন ল'ব পাৰিব, যদিহে আপুনি চেলাৰিড পাৰ্চন হয়। চেলাৰিড মানে আপুনি গভমেণ্টত কৰিব লাগিব বুলি একো কথা নাই, প্ৰাইভেটত হ'লেও হ'ব। খালি চেলাৰিড যদি হয়, চেলাৰি শ্লিপ লাগে আৰু বেংক ষ্টেটমেণ্ট যদি আপুনি ইয়াতে আপলোড কৰে, তেতিয়াহ'লে 3 লাখ টকালৈকে ইনষ্টেণ্ট 5 মিনিটত আপোনাৰ একাউণ্টত পইচাটো সোমাই যাব। আৰু ভাউচাৰ পাই 19,300। এইটো হ'ল অনলাইন যিকোনো বস্তু পাৰ্চেছ কৰিবৰ কাৰণে। এমাজন, ফ্লিপকাৰ্টত যদি কিবা বস্তু কিনে বা তেনেধৰণৰ অনলাইনত শ্বপিং যদি কৰে, তেতিয়াহ'লে এই কাৰ্ডৰ পৰা আপোনালোকে পইচা দিব পাৰিব। আৰু এটা হ'ল মই আৰু এটা ইয়াত বেনিফিট পাই আছোঁ, 10,000ৰ এটা ক্ৰেডিট কাৰ্ড পাই আছোঁ, ক্ৰেডিট বি কাৰ্ড। এইটো ক্ৰেডিট কাৰ্ড হয়, এইটো শ্বপিং কৰিব পাৰি, ইউজ কাৰ্ড। এই কাৰ্ডটো যদি মই ইউজ কৰোঁ, এনেকৈ কৰিব পাৰিম।
আৰু এই কাৰ্ড ডিটেইলছ ভিউ কাৰ্ড কৰাৰ লগে লগে কাৰ্ড নম্বৰটো ডিটেইলছ ওলাই যাব ইয়াত এই কাৰ্ড নম্বৰ ইউজ কৰি পিনে মই যিকোনো অনলাইনত শ্বপিং কৰিব পাৰিম আৰু বেক কৰিছোঁ এতিয়া মই কেনেধৰণে লোনটো এইটো ঘূৰাব লাগে অভাৰ ডিউ মোৰ লোনটো নাই এটা এক্টিভ লোন হৈ আছে নেক্সট ডিউ আহিছে 23 মে'ত মানে 3টা ইনষ্টলমেণ্টত মই দিব লাগে পে' বুটনটো যেতিয়া মই দিওঁ এনেধৰণে ওলাব মই 23 এপ্ৰিলত প্ৰথম এটা ডিউ দিছিলোঁ 4,999 টকাৰ আৰু 23 মে'ত আছে আৰু নেক্সট থাকিব 23 জুনত তেনেদৰে পে' কৰিব লাগে তো এটা ইণ্টাৰেষ্ট লয় তেওঁলোকে আৰু মই এটা কথা কৈছোঁৱেই যদিহে আপোনালোকে পৰাপক্ষত যদিহে বিশেষ দৰকাৰ নাই তেতিয়া আপোনালোকে লোন নল'ব যদি বেছি ইমাৰ্জেঞ্চি থাকে তেতিয়াহে লোন ল'ব আৰু যিসকলে লোন ল'ব বিচাৰিছে অনলাইনত তেনেহ'লে আপোনালোকে এইটো এটা ট্ৰাষ্টেড এপ্লিকেশ্যন হয় এই এপ্লিকেশ্যনৰ যোগেদি আপোনালোকে ঘৰত বহিয়ে লোন ল'ব পাৰে গতিকে আজিলৈ ইমানেই আশা কৰোঁ আপোনালোকে সকলোৱে কথাখিনি ভালদৰে বুজিলে আৰু যদি কিবা বুজিবলৈ থাকি গৈছে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব নিশ্চয় মই আপোনালোকক জনাম আৰু যদি ভিডিঅ'টি ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টি লাইক কৰিব আৰু কাৰোবাৰ সহায় হোৱাকৈ আপোনাৰ নিচিনা বেলেগৰো সহায় হোৱাকৈ শ্বেয়াৰ কৰি দিব যাতে তেওঁৰ সহায় হয় আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে ধন্যবাদ